মই বর্তমান উপস্থিত উত্তর গুৱাহাটীৰ ৰজাদুৱাৰ ঐতিহ্যমণ্ডিত এখন পাহাৰত, আৰু এই পাহাৰতে অৱস্থিত হৈছে আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতিৰ সংস্থা। আৰু মই দেখুৱাইছো সাময়িক পৰিৱেশ, এই পাহাৰখনতে বিভিন্ন ধৰণৰ ঐতিহাসিক সমল পোৱা গৈছে, আৰু ইয়াৰ কাষতে আছে যি প্ৰাক ঐতিহাসিক যুগৰ কানাই বৰশী বোৱা শিল, আৰু এই পাহাৰখনত আছিলে এইবিলাকৰ এটা অসম চৰকাৰৰ আগশাৰী শিক্ষা অনুষ্ঠান। এই সংস্থাটোৰ সঞ্চালক ডক্টৰ দিলীপ কলিতাই নিজৰ মনমতিলৈ এনেধৰণে সন্ধাৰ ফলত ইয়াত ওলাইছে বৃহৎ বৃহৎ আকাৰৰ শিল, আৰু এই শিলসমূহ ইতিমধ্যে আৰ্কিঅলজি ডিপাৰ্টমেণ্টে যি আহিছে তেওঁলোকে লক্ষ্য কৰিছে যে এই পাহাৰখনত এইধৰণে প্ৰাক ঐতিহাসিক নহয় ঐতিহাসিক বহু হাজাৰ হাজাৰ বছৰ আগৰ এই শিলসমূহ এনেধৰণে ইয়াতে আছিলে, আৰু এইধৰণে খণ্ডাৰ ফলতে যি প্ৰাক ঐতিহাসিক যুগৰ সামগ্ৰীসমূহ ওলাইছে, আৰু ইতিমধ্যে স্থানীয় ৰাইজতে এই পাহাৰ খনন কৰাৰ প্ৰতিবেদন ওলাই অহাৰ পিছতে ইতিমধ্যে আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ লোকসকল আহিছে, আৰু তাৰ লগতে ডক্টৰ দিলীপ কলিতাও আছে আমাৰ মাজত। আমি তেওঁলোকৰ পৰা কথা শুনিবলৈ চেষ্টা কৰিম, কিন্তু এই ক'ব লাগিব যে এইবিলাকৰ ডাইৰেক্টৰ ডক্টৰ দিলীপ কলিতাই তেওঁ নিজৰ মনমতালিতে ৰাইজৰ প্ৰতিবাদকো নেওচি তেওঁলোকে এই যি খনন কাৰ্য কৰিছিল, আৰু এই খনন কাৰ্যৰ ফলত বিভিন্ন ধৰণৰ প্ৰাক ঐতিহাসিক যুগৰ সামগ্ৰী পোৱা গৈছে, আৰু ৰাইজে বাধা কৰিছে এটাই কথা যে ইয়াতে যিহেতু ঐতিহ্যমণ্ডিত কানাই বৰশী বোৱা শিল আছে, ইয়াতে প্ৰাক ঐতিহাসিক যুগৰ সামগ্ৰী আছে, এই সামগ্ৰীসমূহৰ যাতে উদ্ধাৰ হৈ আৰ্কিঅলজি ডিপাৰ্টমেণ্টে তেওঁলোকে ইয়াত কামত লগাই, মোৰ লগত আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ লোক আছে, তেওঁলোকৰ পৰা জানিব পাৰিছো বাইদেউ যদি আগলৈ আহে দেখিছে পাহাৰত বিভিন্ন ধৰণৰ খনন কাৰ্যৰ ফলত কিবা সামগ্ৰী ওলাইছে, কি ক'ব? আমাৰ ডাইৰেক্টৰে কয়, আমি আপোনাক কি দেখিলে? আমি এইটো ক'ব নোৱাৰিম, আমাৰ ডাইৰেক্টৰে কয় দেই। নিশ্চয়কৈ তেওঁলোকে এই মুহূৰ্তত কোনো ধৰণৰ মুখ খোলা নাই, মোৰ লগত এইবিলাকৰ ডাইৰেক্টৰ আছে ডক্টৰ দিলীপ কলিতা, তেওঁৰ পৰা জানিব বিচাৰিম যে কি কাৰণত এই পাহাৰখন খনন কৰা হৈছিলে, ছাৰ যদি এটা কথা কয় কি কাৰণে পাহাৰখন খনন হৈছিলে? যিটো শব্দ কৈছা পাহাৰ খনন বুলি মই নকওঁ, এইটো লেভেলিং। ইয়াত এটা আমি বহুদিনৰ আগতেই ইয়াত এটা গেষ্ট হাউচ সাজিবৰ কাৰণে ব্যৱস্থা কৰা হৈছিলে, এইখিনি আমাৰ এইবিলাকৰ কিনি লোৱা মাটি, উত্তৰ গুৱাহাটীৰ ৰাইজৰ পৰা আমাৰ কিনি লোৱা মাটি, ম্যাদী পট্টাৰ মাটি, আৰু চৰকাৰৰ সকলোখিনি নীতি নিয়ম পালন কৰি ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পাৰ্মিশ্যন সকলোখিনি লৈ গছখিনি কটাৰ ব্যৱস্থা কৰা হৈছিলে। ইয়াত গছ আছিলে, আমি গছো কিনি লৈছিলোঁ, গছবিলাকৰ মূল্য আমাৰ মাটিৰ মূল্যতকৈ বেছি আছিলে। আমি পাহাৰখনত বিভিন্ন ধৰণৰ আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ সামগ্ৰী ওলাইছে, আচ্ছা মই কৈ আছো। তাৰপিছত আমাৰ যিহেতু এইটো বন্ধ কৰা হ'ল, বন্ধ কৰি দিছিলে, তেতিয়া আমি আকৌ পুনৰ এপিল কৰিলোঁ লোৱাৰ আছাম কমিশ্যনাৰৰ ওচৰত, তেখেতে আমাৰ এপিলৰ পিছত এইটো পাৰ্মিশ্যনটো মোকলাই দিলে। দিয়াৰ পিছত এই কনষ্ট্ৰাকশ্যনটো হাউচ ফেডে কৰিছে। আমি যিহেতু এটা বিদ্যায়তনিক সংস্থা, গতিকে আমাৰ কোনো ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট নাই, আমি এই কামবিলাক হয় PWD নহয় হাউচ ফেড এনেকুৱা ডিপাৰ্টমেণ্টক দিব লাগে, গতিকে আমি হাউচ ফেডক দিছিলোঁ। এতিয়া হাউচ ফেডে এই কামটো কৰি আছিলে, আৰু তেওঁলোকে ইতিমধ্যে কিছু কাম কৰিছিলে। নিশ্চয়কৈ তেওঁ আচল কথাটো ক'ব খোজে না, আমি পুনৰবাৰ দেখুৱাইছো সামগ্ৰিক পৰিৱেশ ইয়াতে যি এইবিলাকৰ যি পাহাৰ ৰজাদুৱাৰ অতিমঞ্জিত পাহাৰ বিভিন্ন ধৰণৰ প্ৰাক ঐতিহাসিক যুগৰ সামগ্ৰী ওলাইছে। বৰ্তমান স্থানীয় ৰাইজে প্ৰতিবাদ কৰাৰ পিছতে যি ধৰণে আৰ্কিঅলজি ডিপাৰ্টমেণ্ট আহিল, আৰু তেওঁলোকে এই মুহূৰ্তত কোনো ধৰণৰ মুখ খুলিব খোজা নাই। মই যদি সম্ভৱ হয় ডাইৰেক্টৰগৰাকীৰ পুনৰবাৰ কথা ক'বলৈ চেষ্টা কৰিম, কিন্তু এই মুহূৰ্তত তেওঁক ৰাইজৰ প্ৰতিবাদক কিন্তু নেওচি তেওঁলোকে এই খনন কাৰ্য চলিবলৈ তেওঁ চেষ্টা কৰিছে, আৰু পূৰ্বতে বিভিন্ন ধৰণৰ বিতৰ্কিত এই সঞ্চালক গৰাকীৰ কথা ওলাইছে, কিন্তু এই মুহূৰ্তত ক'ব লাগিব যে উত্তৰ গুৱাহাটী ৰজাদুৱাৰত যি খনন কাৰ্য চলিছে সেইটো খুবেই দুখজনক, কাৰণ কিয়তো কাষত ইয়াতে কানাই বৰশী বোৱা শিল আছে, আৰু ইয়াতে ঐতিহ্যমণ্ডিত বিভিন্ন ধৰণৰ সামগ্ৰী পোৱা গৈছে, আৰু এই সামগ্ৰীসমূহ যাতে ৰাইজে এটাই বিচাৰিছে মই দেখিছোঁ সামগ্ৰী এনেধৰণে এই ধৰণৰ শিলসমূহ, এই ৰজাদিনীয়া শিলসমূহ এনেধৰণে ইয়াতে পোৱা গৈছে, আৰু আৰ্কিঅলজি ডিপাৰ্টমেণ্টে হয়তো ইয়াতে ৰিপৰ্ট দিব যে কি কাৰণত এই সামগ্ৰীসমূহ ওলাইছে বা কেতিয়াৰ সময় সামগ্ৰী, কিন্তু এই মুহূৰ্তত ক'ব লাগিব যে স্থানীয় ৰাইজে প্ৰতিবাদ কৰিছে যাতে ইয়াতে কোনো ধৰণৰ খনন নহয় আৰু ইয়াতে যিকোনো সামগ্ৰী পোৱা গৈছে যাতে সংৰক্ষণ হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।